অপরাজিতা সহযোগ কৰিছে কলগেট ডেন্টিস্টে পৰামৰ্শ দিয়া নম্বৰ 1 ব্ৰেণ্ড ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম তাকি ফেস ৰহে ব্ৰাইট অৰ স্কিন ভি ৰহে টাইট ভিভেল সোপ আৰু বুজাবুজি নহয় চুলিয়ে সকলো সমস্যা দূৰ কৰে সেসা মোৰ চুলিৰ বিশেষজ্ঞ দৰ্শন ব্লেকষ্টোন আগৰবত্তি ডাকসন ৰেডি গো ৰেডি টু গো জেনৰেশ্যন কে লিয়ে প্লে অল ডে লং উইথ লং লাষ্টিং ফ্ৰেগ্ৰেন্সেছ ফ্ৰম এনগেজ আৰু টাটা সম্পন্ন মছালে প্ৰয়োজনত মানুহ যেতিয়া বেছি উচ্চাকাংক্ষিত হয় তাক সুস্থ বুলি ক'ব পৰা নাযায় কিয় আনক মানসিক ৰূপ অ যা শট আপ প্ৰত্যেক মানুহৰ মনত কিছুমান আশা থাকে আৰু সেই আশাবোৰ পূৰণ কৰিবলৈ যাওঁতে যদি কোনোবাই মোক অসুস্থ বুলি কয় তেনেহলে গোটেই জীৱন মই সেই অসুখত ভুগিবলৈ ৰেডি আছো গতিকে তুমি মোক আৰোগ্য কৰিবলৈ চেষ্টা নকৰাই ভাল মোক দেখি আচৰিত হৈছে চাগৈ নহয় মানে বহকচোন আপুনি ঘৰত আছিল নহয় কেতিয়া আহিল কালি আপুনি বহকচোন অঁ আচলতে এওঁ আহিব লাগিছিল আপোনাৰ ওচৰলৈ ভাবিলোঁ আমাৰ চিনাকি আছেই যেতিয়া মই নাযাওঁ কিয় হয় আপোনাৰ কথাটো শুনিছিলোঁ মই কি ভাবোঁ জানে যি হ'ব সেয়া ভগৱানৰ ওপৰত এৰি দি নিজৰ কৰিব লগাখিনি কৰি যোৱাটোৱে বেটাৰ হয় এইবিলাক কথা কৈ মই আপোনাক দুৰ্বল কৰিবলৈ অহা নাই কিন্তু আচলতে কথা এটা ক'বলৈহে আহিছোঁ যিটো আপুনি জনাটো খুবেই দৰকাৰ কওকচোন আমাৰ এওঁ আপোনাক ট্ৰিটমেণ্ট কৰা ডক্টৰজনৰ লগত কথা পাতিছিল একচুৱেলি সেই হস্পিটেলখনত এওঁৰ চিনাকি ডক্টৰ এজন থাকে তেখেতে আপোনাৰ ট্ৰিটমেণ্ট কৰা ডক্টৰজনৰ লগত এওঁক চিনাকি কৰাই দিছিল তেওঁৰ মতে ৰিপৰ্টত যি ওলাইছিল ভগৱানে কৰিলে সেয়া সঁচা নহ'বও পাৰে আপোনাৰ মুখত এইখিনি কথা শুনি মোৰ যথেষ্টখিনি সাহস বঢ়াৰ দৰে লাগিছে আপোনাক যে কি বুলি ধন্যবাদ জনাম মোক ধন্যবাদ দিয়াৰ প্ৰয়োজন নাই আপোনাৰ সন্তানটি ভালে কুশলে আহিলে ভাল লাগিব নিজৰ সন্তান নাথাকিলেও আনৰ সন্তান এওঁৰ ফোন আহিছে ফোনটো ৰিচিভ কৰি লওঁ চিয়'ৰ হেল্ল' আপুনি কথা পাতক মই চাহ অঁ মই নিৰ্মালী ঘৰত আছোঁ হয় কিয় ঠিক আছে মই গৈ আছোঁ তুমি আহা এওঁ ঘৰলৈ আহি আছে বোলে কিবা দৰকাৰী কথা আছে মই এতিয়া আহোঁ দিয়া কিন্তু চাহ একাম নোখোৱাকৈ নালাগে এয়া আৰম্ভণিহে আকৌ নাহিম জানো আহিব আহিব আপুনি আহিলে মোৰ সঁচাকৈ ভাল লাগে সঁচাকৈ ভাল লাগে যদি নিশ্চয় আহিম হয় আহোঁ এতিয়া ভাল বাৰু দুদিনমান থকাহ'লে ভাল লাগিলে ইয়াতে পঢ়া হ'লে থাকিলোঁ হয় নোৱাৰোঁ হ'ব দে অসুবিধা কৰিনো কেনেকৈ থাকিবি অহা সপ্তাহত পাৰিলে আহিম দে ঠিক আছে কিন্তু মই কোৱা কথাটো নাপাহৰিবি দেই অঁ আৰু শুনচোন মাইনাই যাতে মই তোক ক'বলৈ গৈছোঁ বুলি ধৰিব নোৱাৰে নহ'লে কাক কি ক'ব লাগে মই জানো দে পাৰিলে নিশালৈকো ফোন এটা কৰি চিন্তা কৰি নাথাকিবলৈ ক'বিচোন দেখা নাই জানো তাই মোৰ ফোন ৰিচিভেই কৰা নাই এই ল'ৰা ছোৱালীবোৰ কিয় ইমান যদি হ'ল ক'ব নোৱাৰোঁ কিবা এটা মূৰত সোমালেনে ৰক্ষা নাই আৰু সেইকাৰণেহে মোৰ বেছি চিন্তা হৈছে ইমান আশা কৰি যদি কামবোৰ নহয়গৈ তাই মনত কিমান দুখ পাব মাইনাক বাৰু কিবা কৰি বুজাব পাৰিম বুলি ভাবিছোঁ নিৰ্মালীকহে মই তাইতালৈ এবাৰ যাম দে যাম নহয় কালিলৈকে যা এই যা বুলি ক'লে কেনেকৈ যাবি মোৰো কাম থাকে নহয় এই যেনে তেনে সময় অকণমান উলিয়াই যা আৰু এইকণ সহায় তই কৰি দে আৰু পিছত তোক মই আৰু একো কৰিবলৈ নকওঁ তয়ো যে কথাবোৰ কিবা কৰি পেলাওঁ নহয় অ' হ'ব দে মোক আৰু বুজাব নালাগে মোৰ দেৰিয়ে হৈছে আহোঁ দে যা কেনেবাকৈ আকৌ তোৰ খং উঠিব লাগিলে মোৰহে বিপদ হ'ব তোৰ পৰা আৰু উপায় নাই চিন্তা কৰিব নালাগে যিখিনি পাৰোঁ মই কৰিম আহোঁ দে এতিয়া হ'ব যা হে প্ৰভু
চকু মেলি চাবা আৰু এনেকে গৈ থাকিলে দেখোন ঘৰেই পামগৈ, কিবা ৰখাই দে আকৌ। তাকে কথা পাতি থাকোঁতে পাহৰিয়ে গলো। এটা কাম কৰচোন, তই যা গৈ যা, মই কিবা কৈ যাম। কিয়, তোমাৰ কষ্ট হয় বুলি কিবা এখন তুলি যাওঁ বুলি আহিলো, নতুলাকে কিয় যাম? তই মোৰ কষ্টৰ কথা চিন্তা কৰিছ, মোৰ ভাল লাগিছে। আৰু অকণমান যদি চিন্তা কৰিলিহেঁতেন, মই কি ভাল পাওঁ, মই কি বেয়া পাওঁ, মোৰ আৰু বেছি ভাল লাগিলহেঁতেন। তুমি ঘূৰাই ঘূৰাই বাৰু সেই একেবোৰ কথাকে কিয় কৈ থাকা? কোৱাৰ প্ৰয়োজন হৈছে যে চোৱা, আজিলৈকে মই তোমাৰ কোনো কথাই অমান্য কৰা নাই, কিন্তু মই তোমাৰ এইটো কথাহে মানি ল'ব নোৱাৰিম। আৰু তুমি মোক বুজি পাবা বুলি মই ধৰি লৈছোঁ। দেখোন একো নাই পাবলৈ, বোলাচোন অলপ আগলৈ যাওঁ, তাত পাই যাম। আহা ব'ল। ভালে আছা? জানিবলৈ খুব ইচ্ছা গৈছে নেকি? ইচ্ছা বুলি নহয়, এজন চিনাকি মানুহক লগ পালে ভাল বেয়া খবৰ লোৱাটো ভদ্ৰতা, আৰু মই সেই ভদ্ৰতাখিনি ৰক্ষা কৰিবলৈহে চেষ্টা কৰিছোঁ। তুমি যিহেতু ভদ্ৰতাৰ কথা ক'লা, তেনে মই নিশ্চয় তোমাক কথা এটা সুধিব পাৰোঁ। ডেফিনেটলি। আনৰ সংসাৰত কি ঘটিছে কি নাই ঘটা এই সকলোবোৰ জানিবলৈ ব্যস্ত হৈ থকা মানুহক নিশ্চয় ভদ্ৰ বুলি নকয় নে কি কোৱা? যদি সেই সংসাৰখনৰ সদস্যজন কোনোবা আপোন হয়, তেনেহ'লে তেওঁলোকৰ সমস্যাবোৰ ছল্ভ কৰিব বিচৰাটো তেওঁৰ দায়িত্ব বুলি কয় নেকি? হৈছে কি ছল্ভ তোমাৰ আপোনজনৰ সমস্যাবোৰ? ট্ৰাই কৰি আছোঁ, এদিন নিশ্চয় হ'ব। তোমাৰ সমস্যাবোৰ যাতে তুমি সুচাৰুৰূপে পালন কৰিব পাৰা তাৰ কাৰণে অল দ্য বেষ্ট। মই মোৰ দায়িত্ব ঠিকেই বুজি পাওঁ, আৰু সুচাৰুৰূপে পালন কৰাটো কোনো সন্দেহ নাই। তথাপিও এটা কথা কওঁ বুলি ভাবিছোঁ। কোৱা। চাবা যাতে লোকৰ সংসাৰৰ দায়িত্ব ল'বলৈ যাওঁতে নিজৰ সংসাৰখন যাতে খেলি মেলি নহয়। মানে সমাজত দেখি আহিছোঁতো যিয়ে আনৰ সংসাৰৰ দায়িত্ব ল'বলৈ যায় সেইবোৰৰ সংসাৰৰ য'ত আটাইতকৈ বেছি। সেইটো চিন্তা তুমি কৰিব নালাগে, কোনটো য'ত কেনেকৈ ভাঙিব পাৰি সেইটো মই ভালকৈ জানো। গুড, অবভিয়াছলি তোমাৰ গুণক প্ৰশংসা কৰিবই লাগিব, কিন্তু মই নকৰোঁ, কাৰণ নীলাজ মানুহক প্ৰশংসা কৰা অভ্যাস মোৰ নাই। তুমি সঁচাকৈ বৰ নীলাজ। আরে বাবা, সরি বলে কইছো না হয়? সরি বলে কই দিলে সব দুঃখ শেষ হয় না যায়? মুরুটো প্রবলেম তো বুঝি বলে চেষ্টা করা। আর মোর প্রবলেম কোনে বুঝিব? তোমার আকো কি প্রবলেম? হে টেটিয়ার পর আহিবা আহিবা বলি রই আছো, হেতু কম যন্ত্রণা নেকি? নির্মালী লগত ভাল কই কথা পাতিবই নোয়ারিলো, কিয় তেনেকুয়া করা মানুহক? মই তো আহিম বুলিয়ে ভাবিছিলো, মানে ওলাই আহি তোমাক ফোনও করেছিলো, কিন্তু সেইখিনি সময়ত এজন ইমার্জেন্সি পেশেন্ট আহি সব খেলিমেলি করে দিলে। এইবিলাক কাৰণতে দেউতাৰ গা ভাল পোৱাৰ পাছতো মই অহা নাছিলোঁ। আহিয়ে ইয়াত কি পাম মই জানোৱে নহয়। উফ, কিয় যে ইমান দুখ দি কথাবোৰ কোৱা? কমচে কম ভাল খবৰ এটা শুনাৰ লগে লগে তোমাৰ ওচৰলৈ আহিব খোজা মনটোতো বুজিবলৈ চেষ্টা কৰা। ভাল খবৰ মানে তুমি মোৰ কথাটো পাতিছিলা নেকি? নহয় নহয়, সেইটো কথা নহয়, বেলেগ কথা। মানে মাটি এটুকুৰা পাইছোঁ বুইছা, একদম কম দামত। কম দামত? একদম রিজনেবল প্রাইজত, এইবার ভাড়া করার সমস্যা দূর হব বলেই ধরা। কত পাইছা? একেলগে নো ইমানবোৰ কথা কিয় শুনিব লাগে, লাহে ধীরে কৈ আছো বলা।